নিশ্চয়কৈ কাইলৈ যিহেতু গৰু বিহু আৰু গৰু বিহুৰ বাবে প্ৰতিঘৰ অসমীয়াই প্ৰস্তুতি ইতিমধ্যে কৰি তোলা পৰিলক্ষিত হৈছে তৰা পঘা বতিছে তাৰ সমান্তৰালকৈ ছাঁট তৈয়াৰ কৰিছে লাও বেঙেনা থেকেৰা ইত্যাদি যোগাৰ কৰিছে দীঘলতি মাখিয়তী যোগাৰ কৰিছে আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গহপুৰৰ বালিজান বিলতীয়াত আৰু যথেষ্ট সংখ্যক লোক মোৰ সৈতে আছে তেওঁলোকে এই এই মুহূৰ্তত তৰা পঘা বতি আছে যিহেতু গোধনসমূহ কাইলৈৰ দিনটোত ন পঘাৰে ন তৰালি পঘাৰে গৰু গোধনসমূহ গোহালিত বান্ধিব জাগ দিব আৰু যি ঐতিহ্য যি পৰম্পৰা আছে সেই পৰম্পৰা অক্ষুন্ন ৰাখি স গৰু বিহু উদযাপন কৰিবৰ বাবে সাজু হৈছে আৰু এই মুহূৰ্তত তৰা পঘা বতি থকা পৰিলক্ষিত হৈছে আৰু মই যিহেতু বালিজান বিলতীয়াত আছোঁ আৰু এই অঞ্চলৰ কেইবাগৰাকীও লোক একত্ৰিত হৈ তেওঁলোকে বৰ্তমান এনেদৰে গোধনসমূহৰ বাবে তৰাৰে পঘা তৈয়াৰ কৰাত ব্যস্ত হৈ আছে আমি কথা পাতিম আপোনাৰ ওচৰলৈ আহিছোঁ কেনেকুৱা কাইলৈ দিনটোৰ বাবে কাইলৈ দিনটো আমি প্ৰায় পৰহিৰ পৰা আমি দিনে ৰাতিয়ে গৰু পঘা গোল লোৱা চাটৰ ইত্যাদি কামবিলাক আমি সম্পূৰ্ণৰূপে আগবঢ়াই ৰাখিছোঁ কাৰণ আমাৰ এইটো বহাগৰ বিহুটি বাপতি শাহোন আৰু চতৰ সংক্ৰান্তিৰ দিনা আমি গৰুক গা ধুৱাই মাহ হালধিৰে গা ধুৱাই ন পঘাৰে গধূলি আমি জাক মাখিয়তি দীঘলতি গোটেই বছৰটোৰ কাৰণে যাতে বেমাৰ আজাৰৰ পৰা নিৰাময় হয় আৰু গোধনসমূহ যাতে ৰাইজৰ হুমংগলে ৰাখিব লাগে সেই প্ৰস্তুতি আমি তীব্ৰ গতিত বৰ্তমান চলাই আছোঁ নিশ্চয় আপোনাৰ ওচৰলৈ আহিছোঁ কিমান পঘা এতিয়ালৈকে বটিলে আৰু এই অঞ্চলটোত হয়তো এই চুবুৰীটোত একত্ৰিত হৈ সকলোৱে নৈ পাৰত বা পুখুৰী পাৰত কাইলৈৰ দিনটোত গোধনসমূহ গা ধোৱা হ'ব আমি এতিয়া প্ৰায় পঞ্চাছ ষাঠিডালমান পঘা বতাহ হ'ল তাৰপৰা এতিয়া প্ৰস্তুতিটো কাইলৈতো আৰু হ'লেই পৰহিৰ পৰা আমি লাগিয়ে আছোঁ এতিয়া আজি কিমান পাৰোঁ নৈ পাৰ পুখুৰী পাৰত নৈ পাৰ পুখুৰী পাৰত এনেকুৱাতে যোৱা হ'ব মাহ হালধি সানি মেলি এতিয়া আকৌ পঘাটো আমি নোৱাব লাগিব নোৱাই মেলি তাৰপিছত নদী কিনাৰ গৈ জানৰ কিনাৰ গৈ পেলাই গৰুখিনি গা ধুৱাব লাগিব ভালকৈ মাহ হালধি সান্দি আৰু মাহ হালধি সানি কাইলৈ দিনটোত আচলতে গা ধুৱাব গোৰ্ধনসমূহক আৰু চাট তৈয়াৰ কৰি আছে আৰু এই চাটতে লাও বেঙেনা থেকেৰা ইত্যাদি গজি দিব আপোনাৰ ওচৰলৈ আহিছে চাট বনাইছে অঁ হয় মই এই চাট বনাই আছোঁ হয় ইয়াত যিহেতু ইয়াত লাও বেঙেনা থেকেৰা কেৰেলা ইত্যাদি ইয়াত আমি ব্যৱহাৰ কৰিম এতিয়া এই চাট বনাই আছোঁ আমি হয় আৰু দীঘলতি মাখিলতি এইবিলাক যোগাৰ কৰিছে অঁ দীঘলতি মাখিলতি এইবিলাকতো আছেই হয় এইবিলাক আমি সমস্ত যোগাৰ কৰিয়ে আছোঁ বৰ্তমান কাইলৈতো আমি ব্যৱহাৰ কৰিম আৰু এইবাৰ গৰুক গা ধুওৱা ক'ত হ'ব কাইলৈ দিনটোত পুখুৰী পাৰত নৈ পাৰত এনেকুৱাত আমি লৈ যাম আৰু চাট সলোৱা এটা নিয়ম আছে আমাৰ ইফালে গৰু বিহুৰ দিনটোত ইজনে সিজনৰ ছাট সলাই ইঘৰ ইঘৰৰ মানুহৰ পৰা সিঘৰ মানুহলৈ নিশ্চয় সতীৰ্থক পুনৰ দেখাবলৈ অনুৰোধ কৰিছোঁ এইসমূহ মাখিয়তী দিঘলতি তাৰ সমান্তৰালকৈ সুন্দৰকৈ তৰাৰে পঘা নিৰ্মাণ কৰিছে গোধনসমূহক কাইলৈৰ দিনটোত আচলতে ন পঘাৰে গোহালিত বান্ধিব মাহ হালধি সানিব আৰু এনেদৰে যি গৰু বিহুৰ বাবে এনেদৰে গহপুৰ বালিজান বিলতীয়াৰ এইসকল লোক তুংগত কৰি তুলিছে প্ৰস্তুতি আৰু নৈৰ পাৰ অথবা পুখুৰীৰ পাৰত কাইলৈ পুৱাই লৈ যাব আৰু এই গোধনসমূহক আচলতে গা ধোৱাব আৰু ঠিক সেইবাবে আচলতে এনেদৰে তেওঁলোকে প্ৰস্তুতি তুংগত কৰি তুলিছে